গৰ্ভত ল'ৰা আছেনে নাই অতি সহজতে গম পাওঁ সকলোতকৈ সঠিক জানকাৰী। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহা বাই চন্দ্ৰকলালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজি এই প্ৰেগনেঞ্চি ভিডিঅ'টিত আমি জানিম গৰ্ভত ল'ৰা আছে নাই আপোনালোকে অতি সহজতে গম পাব পাৰে তাৰে বিষয়ে। বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলা গৰ্ভৱতী হয় তেতিয়া মহিলাৰ জনাৰ উৎসুকতা থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। লগতে তেওঁৰ পৰিয়ালবৰ্গৰো জনাৰ উৎসুকতা থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। তাৰ কাৰণে তেওঁলোকে বহুতো অনুমান বা উপায় কৰি থাকে। বন্ধু বান্ধৱীসকল, আপোনালোকে জানে ভাৰতত লিংগ পৰীক্ষা কৰিব নোৱাৰি, কাৰণ এই সময়ত যেতিয়া গৰ্ভত ছোৱালী ভ্ৰূণ আছিল বুলি গম পাইছিল তেওঁলোকে হত্যা কৰি দিছিল। সেইকাৰণে ভাৰতত লিংগ পৰীক্ষা কৰিব নোৱাৰি, ভাৰতত লিংগ পৰীক্ষা কৰাটো দণ্ডনীয় অপৰাধ হয়। কিন্তু আপোনালোকে এনেকুৱা কিছুমান উপায় বা লক্ষণ আছে যাৰ দ্বাৰা গম পাব পাৰে যে গৰ্ভৱতী মহিলা গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। আৰু বন্ধু বান্ধৱীসকল, এইখিনিতে মই আপোনালোকক কৈ দিওঁ, মোৰ চেনেলে কোনো লিংগ ভেদভাৱক ছাপোৰ্ট নকৰে। মই ভিডিঅ' বনোৱাৰ উদ্দেশ্য এইটো যে কিছুমান গৰ্ভৱতী মহিলাৰ যিটো জনাৰ উৎসুকতা সেই উৎসুকতা কম কৰাৰ কাৰণে মই ভিডিঅ'টি বনাওঁ। আহক তেন্তে বন্ধু বান্ধৱীসকল, এতিয়া আমি জানো গৰ্ভত ল'ৰা আছেনে নাই অতি সহজতে কেনেকৈ গম পাব পাৰি তাৰে বিষয়ে। এক নম্বৰতে লৰচৰ। গৰ্ভাৱস্থাত যদি এজনী গৰ্ভৱতী মহিলা শিশুৰ যিটো লৰচৰ 5 মাহৰ আশে পাশে অনুভৱ হয় তেন্তে মনা হয় যে গৰ্ভত থকা সন্তান এজন ল'ৰা হয় বুলি। দ্বিতীয়তে গৰ্ভাৱস্থাৰ সময়ছোৱা যদি এজনী গৰ্ভৱতী মহিলাৰ পেট গোলাকাৰ নহয়, তলফালে ওলমি গৈছে তেন্তে মনা হয় যে গৰ্ভত থকা সন্তান এজন ল'ৰা হয় বুলি। তৃতীয়তে গৰ্ভাৱস্থাৰ সময়ছোৱা যদি এজনী গৰ্ভৱতী মহিলাৰ হাত ভৰি ঠাণ্ডা হৈ থাকে তেন্তেও মনা হয় যে গৰ্ভত থকা সন্তান এজন ল'ৰা হয় বুলি। চতুৰ্থতে মুড চুইং। গৰ্ভাৱস্থাৰ সময়ছোৱা যদি এজনী গৰ্ভৱতী মহিলাৰ বেছিকৈ মুড চুইংছ হৈ আছে, অলপ কথাতে কান্দি দিয়ে, অলপ কথাতে হাই দিয়ে তেন্তেও মনা হয় যে গৰ্ভত থকা সন্তান এজন ল'ৰা হয় বুলি। পঞ্চমতে গৰ্ভাৱস্থাৰ সময়ছোৱা যদি এজনী গৰ্ভৱতী মহিলাক ৰাইট ছাইড হয় শুব ভাল লাগে তেন্তেও মনা হয় যে গৰ্ভত থকা সন্তান এজন ল'ৰা হয় বুলি। গতিকে এয়া আছিলে গৰ্ভত ল'ৰা হোৱাৰ কিছুমান লক্ষণ যাৰ দ্বাৰা আপোনালোকে অতি সহজতে গম পাব পাৰে যে আপোনালোকৰ গৰ্ভত থকা সন্তান ল'ৰা হয় বুলি। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকৰ ভিডিঅ'টি কেনেকুৱা লাগিল মোক কমেণ্ট কৰি জনাব, ঠিক আছে। লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব, আৰু যদি আপোনালোকে মোৰ চেনেলৰ নতুন হয় তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তাৰে ওচৰত থকা নটিফিকেশ্যন বেলখন প্ৰেছ কৰি অল কৰি থৈ দিব, কাৰণ এনেকুৱা যদি আপোনালোকে কৰে তেন্তে মই আগলৈ এনেকুৱা প্ৰেগনেঞ্চি ৰিলেটেড ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে নটিফিকেশ্যন পাই যাব। ধন্যবাদ।